নমস্কাৰ আসাম জ্ঞান বিকাশ চেনেললৈ সকলোকে আপোনাৰ স্বাগতম আজি আমি আগন্তুক হ'বলগীয়া ডি এছ এছৰ সহায় হোৱাকৈ প্ৰিভিয়াছ ইয়াৰৰ মেথছৰ কেইটামান এম চি কিউ লৈ আহিছোঁ এইটো হৈছে আমাৰ মেথছৰ এম চি কিউৰ পাৰ্ট নম্বৰ ফ'ৰ কুৱেশ্যনছ আছে এনেধৰণৰ চিম্প্লিফাই মানে সৰল কৰিব লাগে মাইনাছ ছেভেন বাই থ্ৰী ইণ্টু ব্ৰেকেট ফাইভ বাই ফ'ৰ ইণ্টু টু বাই নাইন অপশ্যন ইয়াত চাৰিটা দিয়া হৈছে চাৰিটাৰ ভিতৰত আমি শুদ্ধ অপশ্যনটো বাচিব লাগে তাৰ কাৰণে আমি কি কৰিম সমাধান কৰিম ফাৰ্ষ্ট মাইনাছ ছেভেন বাই থ্ৰী প্ৰশ্নটো আকৌ এবাৰ লিখি লৈছোঁ টু বাই নাইন যিহেতু সৰল কৰিব লাগে সৰলৰ নিয়ম আছিলে পেকেটৰ কাম আগত কৰিব লাগিব যিহেতু পেকেটৰখিনি আমি কৰিম এইটো কটা কাটি যাব তলে ওপৰে ইয়াত একবাৰ গ'ল ইয়াত গল দুবাৰ বাকী আৰু কাটা কাটি নাযায় তেতিয়া থাকিলে ওপৰৰ কেইটা ওপৰে ওপৰে পুৰা আৰু তলৰ কেইটা তলে তলে পুৰা পাঁচ এক গুণ পাঁচ ন দুগুণ ওঠৰ এতিয়া চাওঁ আমি ইয়াতো কাটা কাটি যায় নেকি কাটা কাটি নাযায় তলে ওপৰত কটা কাটি নাযায় তেতিয়া নগ'লে কি কৰিব লাগে

যিটো আছে অপশ্যন নাম্বাৰৰ ছিট আছে নেক্সট কুৱেশ্যন আছে দ্য চাম অফ দ্য থ্ৰী কনজিক মাল্টিপলছ অফ ইলেভেন ইজ থ্ৰী ছিক্স থ্ৰী হোৱাট ইজ দ্য স্মলেষ্ট নাম্বাৰ মানে এঘাৰৰ তিনিটা ক্ৰমিক গুণিতকৰ যুগ ফল কিমান দি আছে তিনিশ তেষষ্ঠি দি আছে ইয়াৰ আটাইতকৈ সৰু সংখ্যাটো কি হয় উলিয়াব লাগে ইয়াত চাৰিটা তাৰ কাৰণে আমি প্ৰথম ধৰি লওঁ সিহঁতক ধৰি দিয়া নাই ধৰা হ'ল ক্ৰমিক বুলি কোৱাৰ লগে লগে একাধিক্ৰমে যেনিবা এঘাৰৰ ক্ৰমিক গুণী তিনিটা হ'ল এটা হ'ব যেনিবা ইলেভেন এঘাৰৰে যিহেতু কৰিছে তেতিয়ালৈকে আমি এন কৰিলোঁ যেনিবা এটা তাৰপিছত ইলেভেন এন প্লাছ ওৱান আৰু তাৰপিছৰটো হৈছে ইলেভেন এন প্লাছ টু এতিয়া প্ৰশ্নমতে আমাক প্ৰশ্নমতে আমি কি কৰিব লাগে বুলি কৈছে যিকেইটা আমি গণিতত ধৰি ল'ম সেইকেইটাৰ যোগ ফল কিমান হয় তিনিশ তেষষ্ঠি তেতিয়াহ'লে সেইকেইটা আমি যোগ কৰিম এন প্লাছ ওৱান ক' প্লাছ ইলেভেন এন প্লাছ টু এইকেইটাৰ জোখৰ থ্ৰী ছিক্স থ্ৰী বুলি কৈছে তেতিয়াহ'লে এইটো ভাঙিম আমি ইলেভেন এন এইটো ইলেভেনেৰে যিহেতু ইয়াৰ পেকেটৰ ভিতৰত থকা দুটাকৈ পুৰণি আছে তেতিয়াহ'লে আমি ফাৰ্ষ্ট পাম ইলেভেন এন তাৰপিছত ইলেভেন এককৈ ইলেভেন প্লাছ একে নিচিনা ইলেভেন এন এগারো দুগুণ প্লাসে প্লাসে প্লাস হব এগারো দুগুণ বাইশ একটা থাকি যাব এটা সলক থাকাকিটা আমি তিনটা আছে যেহেতু সেকিটা একলক করি ইয়াত এগারো এগারো বাইশ তারপর তেত্রিশ হল একবারে করল তারপর সলক নোহাকিটা আমি একলগ করি যোগ করো যেহেতু যোগ সিন আছে বাইশ আর এগারো

এন মান লাগে যেহেতু আমার এন তো আমি এফে রাখল এই পুরন এফালে আসলে এফে হরণ হব কিমান হল থ্রি সিক্স জিরো সরি থ্রি এটা লাগে মাইনাস করতে থ্রি হব দহ বাৰ এনৰ নাম যিহেতু আমি দহ পালোঁ আমাক কিহৰ কি লাগে এতিয়া সৰু সংখ্যাটো লাগে বুলি কৈছে সৰু সংখ্যাটো কি হ'ব প্ৰথম যিটো পাইছোঁ সেইটো সৰু সংখ্যা ইলেভেনৰ লগত কি কৰিব লাগে আমি এনৰ নামটো ইণ্টু কৰি দিব লাগে এনৰ নাম পালোঁ আমি দহ তেতিয়াহ'লে হ'ব যায় কিমান এশ দহ এইটো অপশ্যন নম্বৰ বিধ আছে নেক্সট কুৱেশ্যন আছে দ্য এৰিয়া অফ এ স্কুৱেৰ ইজ ফ'ৰ ফৰ ওৱান চেণ্টিমিটাৰ স্কুৱেৰ হোৱাট ইজ দ্য লেন্থ অফ ইটছ চাইজ এটা বৰ্গৰ ক্ষেত্ৰফল দি আছে ক্ষেত্ৰফল বা কালি দি আছে চাৰিশ একচল্লিছ চেণ্টিমিটাৰ স্কুৱেৰ ইয়াৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ কিমান উলিয়াব লাগে ইয়াৰ চাৰিটা অপশ্যন আছে যিহেতু প্ৰতিটো বাহু মানে কি হয় বৰ্গৰ যিহেতু আটাইকেইটা বাহু সমান হয় বাসুৰ মান উলিয়ালে কি হব বাকীকেইটাৰ কি দিয়া প্ৰতিটো বাসুন দিয়া আছে বৰবাৰ কালি বুলি লিখিলেও লিখিব পাৰি ক্ষেত্ৰ ফল লিখিলেও লিখিব পাৰি ওৱান চেণ্টিমিটাৰ স্কুৱেৰ উলিয়াব লাগে আমি কি বাহু বাহু সোৱাদ আমি ইয়াৰ কাৰণে বাহুৰ মান উলিয়াবৰ কাৰণে যিহেতু আমাক কালিৰ মান দিয়া আছে সেইকাৰণে আমি কালিৰ সূত্ৰটো ব্যৱহাৰ কৰোঁ তেতিয়া কি পাম বাহুৰ মানটো পাম যে বৰ্গৰ কালি উল্লাহ সূত্র বাহু স্কুয়ার বা হব হবুকুলো বাহু এনেও লিখিব পাৰি বা ইয়াৰ ওপৰত স্কুৱেৰ দিব পাৰি মানে দুটাব মান এটা আছে বরফ কালি আছে কালিৰ ঠাইত আমি কি লিখিম কালিৰ মানটো লিখিম ফৰ ফৰ ওৱান চেণ্টিমিটাৰ স্কুয়ার তাৰপিছত এফালে থাকিলে বাহু বাহুৰ মানটো আমি কি এটা নাম দিও ল'ব পাৰোঁ যেনিবা বা এনেকৈও দেখিব পাৰোঁ তেতিয়াহ'লে কি কৰিব লাগে আমি এইটো যিটো স্কুৱেৰ দি আহিছে এইটো স্কুৱেৰ কোনটো সংখ্যাৰ স্কুৱেৰ হ'ব তেতিয়াহ'লে আমি কৰি চাওঁ বা এনেকৈও কৰিব পাৰি যদিহে কৰা যায় ফ'ৰ ফ'ৰ ওয়ান এনেক উলিয়াব অসুবিধা হলে আমি কৰিব ন তিনিৰে বিভাজ্য হব তিনি এক গুণ তিনি তিন চারি গুণ বারো তিনি সাত গুণ একুশ আক এক আঠ আঠে চারি বারো মানে তিনিৰে আকৌ বিভাজ্য হব তিনি চারি গুণ বারো তিন ন গুণ সাতাইশ seven seven ন এতিয়া আমি বৰ্গ বুলি কোৱাৰ লগে লগে কি দুটা একে ৰাখি হব লাগে দুটা একে একে ৰাশি হব লাগে দুটাৰ ভিতৰত এটা ধৰিম আমি তেতিয়া হলে তিনি দুটাৰ ভিতৰত এটা ধৰিলো আৰু সাত দুটাৰ ভিতৰত এটা ধৰিলো এই দুটা পূৰণ কৰোতে কিমান হয় একৈশ মানে এইটো কি হয় বৰ্গ কৰিলে কিমান হয় একৈশ যিহেতু আমাক বাহু স্কুৱাৰ নামতে এটা বাহুৰে মানুহ লাগে তেতিয়া আমি কি হ'ব একৈছ চেণ্টিমিটাৰ অপশ্যন নম্বৰ ক'ত আছে দুইটাছ নেক্সট কুৱেশ্যন আছে হোৱাট ইজ দ্য স্মলেষ্ট স্কুৱাৰ নাম্বাৰ হুইচ ইজ ডিভিজিবল বাই ইটছ অফ দ্য নাম্বাৰ ছিক্স নাইন এণ্ড ফিফটিন ছয় ন আৰু পোন্ধৰৰে সম্পূৰ্ণৰূপে ভাৰ্য হোৱা ক্ষুদ্ৰতম বৰ্ষ সংখ্যাটো কি ইয়াত চাৰিটা অপশ্যন দিয়া আছে চাৰিটা অপশ্যনৰে কি আছে গোটেইকেইটা হয় বৰ্গ সংখ্যা কিন্তু কি গোটেইকেইটাই কি নহয় ছয় ন বা পোন্ধৰৰে বিভাজ্য নহয় এই তিনিওটাৰে বিভাজ্য হোৱা আটাইতকৈ সৰু সংখ্যাটো আমি বাছি ওলাব লাগে তাৰ কাৰণে আমি কি কৰিম এই তিনিটাৰ লখাগু দিওঁ ফাষ্ট আমি লখা গুড়িয়াম তাক আৰু ছুটি নিয়মত আমি হৰণ কৰিম ছয় ন আৰু পোন্ধৰ আমি দেখা পাইছোঁ যে কি গোটেইকেইটা দুইৰে বিভাজ্যই নহয় তেতিয়াহ'লে তিনিৰে বিভাজ্য হ'ব তিনি দুয় তিনি তিনি গুণ ন তিনি পাঁচ গুণ পোন্ধৰ আৰু নাযায় তেতিয়াহ'লে কি কৰিম আমি লা গু দুই পূৰণ তিনি পূৰণ

বা দিন কৰিব পাৰো আমি যদি নব্বৈৰ লগত দহ এটা পূৰণ কৰো তেতিয়াহ'লে পাওঁ কিমান নশ আৰু এই নশটোক কি এই দটোক যদি আমি কি কৰো আমাক যিহেতু আৰু এটা দুই লাগে বৰ সংখ্যা হ'ব কাৰণে আৰু এটা পাঁচ লাগে তেতিয়াহ'লে কি কৰিব পাৰো আমি দহটোক যদি ভাঙো আমি বা এনেকুৱাকে হয় ভাঙি দেখুৱাই দিওঁ যেনেকুৱা নব্বৈটো ভাঙোতে কিমান পাইছিলো আমি দুই পুৰণ তিনি পুৰণ তিনি পুৰণি পাঁচ আকৌ ঠিক একেদৰে আমি দহটো যদি ভাবোঁ তেতিয়াহ'লে কি পাম দুই পূৰা পাঁচ মানে কি পায় নব্বৈ নশ পায় তেতিয়াহ'লে কি হ'ল ইয়াতে দুই পাঁচ দুটা আছে দুই দুটা আছে তিনি দুটা আছে মানে অপশ্যন নম্বৰ কোনটো হ'ব চি নম্বৰটো সেইটো হৈ গ'ল আমাৰ এন্সাৰ এইখিনি আমাৰ লিখি দেখুৱাৰ প্ৰয়োজন নাই কিন্তু বুজিবৰ কাৰণে কি কৰিছোঁ দেখুৱাই দিছোঁ নেক্সট কুয়েশন আছে হোয়াট ইজ দ্য স্মলেস্ট নাম্বার বাই হুইচ থ্রি নাইন টু মাস্ট বি সো শেড দ্য প্রডাক্ট ইজ এ কিউ পারফেক্টানব্বই সুতম কী সংখ্যার পূরণ করলে গুণফল হব ঘন হব মানে তিনশো বিরানব্বইটো কি বর্তমান পূর্ণ ঘন হয়ে থাকা নাই ইয়ার কারণে এটা তলত যেহেতু চারিটা অপশন আছে এই চারিটা অপশন কোনো কি পূরণ করলে কি সংখ্যাটা পূর্ণ গুণ হব আমাকে সেটাই দিচ্ছে আমি তার করি ছদিনে পূরণ করি থ্রি নাইন টু একক যেহেতু দুই আছে সংখ্যা দুই বিভাজ্য হব আমি গম পাইছো দুই এক গুণ দুই এটা এক একর দুই ন গুণ ওঠের দুই ছয় গুণ বাৰ আকৌ দুইৰে বিভাহ্য হ'ব কাৰণ এককৰ ঘৰত ছয় আছে দুই ন গুণ ওঠৰ দুই আঠ গুণ ষোল্ল আকৌ দুইৰে বিভাজ্য হ'ব কাৰণ এককৰ ঘৰত আঠ আছে দুই চাৰি গুণ আঠ দুই ন গুণ ওঠৰ এইবাৰ দুই দিনা যায় তেতিয়াহ'লে দেখা দেখি আমি গম পাইছোঁ যে সাতেৰে বিভাহ্য হয় এইটো সাত আঠ গুণ ঊনপঞ্চাছ পূৰ্ণ ঘন ঘন সংখ্যাত কি হয় এটা সংখ্যা তিনবার পূরণ করবেন এটা আমি চি নাইন টুর কি হয় দুই পূরণ দুই পূরণ দুই পূরণ সাত পূরণ সাত ইয়াত যেহেতু তিন সরি দুই তিনটা আছে মানে এই ঘন হয়ে আছে কি লাগে আর এটা আমার কি লাগে সাত লাগে সাত যেহেতু দুটা আছে তিনটা হব লাগে কি হবো অপশন নাম্বার সি টোব কারণ সংখ্যা তো আমার উলিয়াবা নাই মানে কি সংখ্যার পূরণ করলে হয় সে দিছে আমার আর ইয়াতক বেশিকা করার প্রয়োজন নেই হাত পূরণ করলে হয় হাত ইয়ার পূরণ করে কীভা হার নেক্সট কেন আছে এ শপকিপার পার্সেস টু হান্ড্রেড বাল্বস ফ্রম রুপিজ কে ইটস আউ এভার

লাভ হয়েছে না লোকসান তার কারণে আমি করিম বাল্ব কিনেছিল কি দুশটা এই টকাত কিনেছিল দশ টকা এটা কিনা না তো আমি কি দুখর লগত তো পূরণ করলে কিনা না তো ওলাব বাল্বর কিনা দাম উলিয়াম আমি কেন যিমান তারা খরচ করেছে এই পূরণ করে দিলে কিমান কি যায় দুই হাজার টাকা বিক্রি করলে যেহেতু পাঁচটা বেয়া হল পাঁচটা বেয়া হওয়ার পৰা আমি পাঁচটা মাইনাস করে লগে লগে কি বাল্বকে টাকা বিক্রি করেছে যেনিবা বারো টাকা তো আমি কি একে আশার কি দেখি বাল্বর বেক্ৰীৰ দাম যদি কিনা দামতকৈ বেচা দামটো বেছি হৈছে তেতিয়াহ'লে লাভ হ'ব আৰু যদি বেচা দামটোতকৈ কিনা দামটো বেছি হৈ আছে তেতিয়াহ'লে কি আমাৰ লোকচান হ'ব তেতিয়াহ'লে পাঁচ বাদ দিয়াৰ লগে লগে হ'ব এশ পঁচানব্বৈ এশ পঁচানব্বৈ কেইটকাত বিক্ৰী কৰিছে বাৰটাত এশ পঁচানব্বৈতে বাৰ টকাত বিক্ৰী কৰিছে এশ পঁচানব্বৈ আৰু বারো আমি পূরণ করে চলো হাতে গল এক ন দুগুণ ওঠের উনিশ ন হাতে গোল এক দুই গুণ দুই দুই এক পাঁচ এক পাঁচ নয় এক গুণ ন এক এক গুণ এক নয় পাঁচে চৈধ হাতে গল এক নয় তিন বারো তের তেমন দুই তিনি চাৰি শূন্য টাকা মানে যেহেতু বিক্ৰীৰ দামটো কি হৈছে বেশি হৈছে মানে লাভ হৈছে প্ৰথমতে আমি কি উলাম হৈছে কি উলিয়াই লম তাৰপিছত লাভৰ শতাংশ আমাক উলিয়াব উলিয়াবছি লাভটো উলিয়াব শতাংশটো তাৰপিছত উলিয়াম এটাকে লাভ লাভ আমি কেন বিক্ৰীৰ দাম যিহেতু বেছি আছে বিক্ৰীৰ দামৰ বাবে কিনা দামটো বিয়োগ কৰিম আৰু লিখাৰ প্ৰয়োজনে একে ডাইৰেক্ট সংখ্যাকেইটা লিখিম দুই হাজাৰ টকা লাভ কিমান হ'ব তেতিয়াহ'লে তিনিশ চল্লিছ টকা এইটো আমি এতিয়া কি উলিয়াম শতাংশ উলিয়াম লাভৰ শতাংশ উলিওৱাৰ নিয়মটো হৈছে লাভটো ক'ত থাকিব ওপৰত কিমান হৈছে কিমান টকাৰ বস্তুটো দুই হাজাৰ টকাৰ সেইটো থাকিব তলত আৰু শতাংশ বুলি কোৱাৰ লগে লগে সদায় এশৰে ওপৰত এতিয়া আমি এনেকৈও কাটিব পাৰোঁ শূন্য ইয়াত দুটা আছে এইটো যিহেতু ওপৰৰ সংখ্যা হয় এইটো তলৰ সংখ্যা হয় তলে ওপৰে কটা কাটি যায় এইটো কাটিলোঁ সেইটো কাটিলোঁ দুইদিন চৌত্রিশ কাটার লগে কেবা যাব সতর তার লগত যিহেতু এশরে শৰে পূরণ কৰিছোঁ তেতিয়াহলে এই পার্সেন্টেজ কিন্তু দিলে হল মানে প্রফিট হৈছে যিহেতু কত আছে অপশন নাম্বাৰ ইয়াত আছে